নমস্কাৰ, মই মনালিছা গগৈ। পুৰহিলৈ অৰ্থাৎ অহা 23 নৱেম্বৰত দেশৰ ৰাজনীতিত ব্যাপক ৰদবদল হোৱাৰ সম্ভাৱনা আছে। মহাৰাষ্ট্ৰ আৰু ঝাৰখণ্ডৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিব পুৰহিলে। লগতে উপনিৰ্বাচন য'ত অনুষ্ঠিত হৈছিল, মুঠ 40টা সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত হৈছিল, সেইকেইটাৰ ফলাফলো ঘোষণা কৰিব। কিন্তু নিৰ্বাচনী ফলাফল ওলাবলৈ কালিৰ দিনটো মাজত থকা অৱস্থাত আজি এটা অঘটন ঘটিল। দেশৰ কাৰণে এইটো এটা বৃহৎ ঘটনা বুলি ক'ব পাৰি, যিটো ঘটনাই মোদী চৰকাৰ, বৰ্তমান কেন্দ্ৰত থকা মোদী চৰকাৰক কঁপাই তুলিছে। সেই ঘটনাটো হ'ল গৌতম আদানীৰ বিৰুদ্ধে 2200 কোটি টকাৰ উৎকোচ দিয়া আৰু প্ৰতাৰণাৰ অভিযোগ উত্থাপন কৰিছে আমেৰিকাৰ এখন আদালতে। গৌতম আদানী কোন আমি সকলোৱে জানো। বিৰোধী দলৰ মুখত আখৈ ফুটা দি ফুটে গৌতম আদানীৰ নাম। তাৰ বিপৰীতে কিন্তু শাসক দল বিজেপিৰ প্ৰধানমন্ত্ৰীৰ পৰা আদি কৰি কাৰো মুখত আপোনালোকে গৌতম আদানীৰ নাম নুশুনে। তাৰ বিপৰীতে ৰাহুল গান্ধীৰ পৰা আৰম্ভ কৰি সকলো যিমানবোৰ বিৰোধী দলৰ নেতা নেত্ৰী আছে সকলোৰে মুখত গৌতম আদানীৰ নাম উচ্চাৰিত হয়। এইকাৰণেই উচ্চাৰিত হয় যে যিদিনাৰ পৰা ভাৰতবৰ্ষত মোদীৰ ভাল দিন আহিল, প্ৰধানমন্ত্ৰী মোদীৰ ভাল দিন আহিল, অৰ্থাৎ 2014 চনত যেতিয়া প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ল, যিদিনাখন প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ল, সেইদিনাখনৰ পৰাই গৌতম আদানী ভাল দিন অহা বুলি সকলোৱে কয়। আৰু গৌতম আদানী ইয়াৰ আগতে এগৰাকী উদ্যোগপতি আছিল, ব্যৱসায়ী আছিল, যদিও ইমানটো পৰ্যায়ৰ ব্যৱসায়ী নাছিল। বৰ্তমান যিটো পৰ্যায়ত তেওঁ এয়াৰপোৰ্টৰ পৰা আদি কৰি জাহাজ সকলো ধৰণৰ বৃহৎ বৃহৎ উদ্যোগবিলাকত গৌতম আদানীৰ ইনভেষ্টমেণ্ট আছে। এই ইনভেষ্টমেণ্ট থকাৰ কাৰণে গৌতম আদানীক লৈ বিভিন্নজনে বিভিন্ন সময়ত প্ৰধানমন্ত্ৰী মোদীৰ তেওঁ ঘনিষ্ঠ বুলি সমালোচনা কৰি আহিছে। গৌতম আদানীয়ে কিছুমান নকৰিবলগীয়া কাম, যিবিলাকত তেওঁ জনতাৰ লোকচান হৈ আছে তেনেকুৱা ধৰণৰ কাম, ব্যক্তিগত খণ্ডক গতাই দিয়াৰ কাম, এনেকুৱা ধৰণৰ কামবিলাক প্ৰধানমন্ত্ৰীৰ মৰ্জি মতে গৌতম আদানী তেওঁৰ ঘনিষ্ঠ বন্ধু হোৱাৰ কাৰণে পাই আছে বুলি বিৰোধী দলবিলাকে ইমান দিন সমালোচনা কৰি আহিছিল। ইয়াৰ আগতে হিণ্ডেনবাৰ্গ ৰিপৰ্ট, যি ৰিচাৰ্চ ৰিপৰ্ট যিটো আহিছিলে, সেই ৰিপৰ্টটো আমেৰিকাৰ পৰা হৈছিলে সেই ৰিপৰ্ট, তাতো গৌতম আদানীৰ লগত প্ৰধানমন্ত্ৰীৰ বন্ধুত্বৰ কথাটো প্ৰকাশ পাইছিলে। সেই বিষয়টো সম্পৰ্কত এক্সপ্লেনেশ্যন বিচাৰি, ব্যাখ্যা বিচাৰি ৰাহুল গান্ধীয়ে সংসদত যেতিয়া প্ৰতিবাদ কৰিছিলে প্ৰধানমন্ত্ৰীৰ ফালৰ পৰা, যেতিয়া গৌতম আদানীৰ লগত তেওঁৰ কি সম্পৰ্ক সেই সম্পৰ্কে যেতিয়া জানিব বিচাৰিছিলে, সেই তাৰপিছতেই প্ৰধানমন্ত্ৰীকে আদি কৰি বিজেপি দলৰ লক্ষ্য হৈ পৰিছিলে ৰাহুল গান্ধী। আৰু ৰাহুল গান্ধীৰ লক্ষ্য হৈ পৰাৰ কাৰণে আপোনালোকে জানে যে 2019 চনৰ কৰ্ণাটকৰ কোলাৰত সকলো মোদীয়েই চুৰ হয়, মোদী মানেই চুৰ নেকি, এনেকুৱা ধৰণৰ এটা মন্তব্য কৰাৰ কাৰণে এগৰাকী মোদীয়ে চুৰাটত, গুজৰাটৰ চুৰাটত এটা গোচৰ ৰুজু কৰিছিলে। আৰু সেই গোচৰটোৱে 2023 বৰ্ষত সেই হিণ্ডেনবাৰ্গ ৰিপৰ্টৰ এক্সপ্লেনেশ্যন বিচৰাৰ কাৰণে, ব্যাখ্যা বিচৰাৰ কাৰণে মানে চৰকাৰে সেই বিষয়টো উত্থাপন কৰি ৰাহুল গান্ধীক যে মোদীক যে চুৰ বুলি কৈছিল বুলি কৈ আদালতৰ, চুৰাটৰ আদালতৰ দ্বাৰা দোষী সাব্যস্ত কৰিছিলে। আনকি ৰাহুল গান্ধীয়ে সাংসদ পদ হেৰুৱাৰ ধৰণৰ পৰিৱেশ এটাৰ সৃষ্টি হৈছিলে, 2 বছৰ পৰ্যন্ত জেললৈ যাবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছিলে। তেওঁ নিজৰ যিটো ইমান দিন থকা তেওঁ সাংসদৰ বাসগৃহ সেইটো হেৰুৱাব লগা পৰিস্থিতিৰ সৃষ্টি হৈছিলে। গতিকে এই বিষয়টো যিটো লৈ পেলাই ইমান দিন বিৰোধীয়ে হুলস্থুল লগাই আছিলে, সেই বিষয়টো আজি সঁচা প্ৰতিপন্ন হ'ল। আৰু ৰাহুল গান্ধীয়ে ইয়াৰ আগতেও মহাৰাষ্ট্ৰত যেতিয়া নিৰ্বাচনী প্ৰচাৰ চলাই আছিলে আৰু শেষত যেতিয়া তেওঁ নিৰ্বাচন সম্পূৰ্ণ কৰাৰ পাছত, প্ৰচাৰ সম্পূৰ্ণ কৰাৰ পাছত যেতিয়া সংবাদমেল সম্বোধন কৰিছিল, তেতিয়া তেওঁ এটা কথা কৈছিল যে প্ৰধানমন্ত্ৰী মোদীৰ মুখত এইখিনি এটাই শ্লোগান, এক হেতু ছেফ হে, মানে এজন যদি থাকে তেতিয়াহ'লে আমি সকলো ছেফ। তাৰমানে ৰাহুল গান্ধীয়ে বুজাই দিব খুজিছিল যে এক মানে সেই গৌতম আদানী আৰু ছেফ মানে তেওঁ নিজে ছেফ থকাটো। আৰু আজি এই নিৰ্বাচন হোৱা যোৱা 20 তাৰিখে হৈ গ'ল, আজি 21 তাৰিখ, তাৰপিছতেই মানে কালিৰ দিনটোৰ পিছত আজি এই কথাটো সঁচা প্ৰতিপন্ন হ'বলৈ পুনৰবাৰ আমেৰিকা আদালতে সঁচা প্ৰতিপন্ন কৰিলে। এতিয়া কথাটো হ'ল এই যে গৌতম আদানীৰ এই ঘটনাটোৰ কাৰণে আজি গৌতম আদানীৰ 7টা কোম্পানীৰ শ্বেয়াৰ মাৰ্কেট ডাউন হৈ গ'ল। গৌতম আদানীৰ কাৰণে আজি আচলতে খুব বেয়া দিন, সমান্তৰালভাৱে বেয়া দিন কিন্তু প্ৰধানমন্ত্ৰী মোদীৰ বাবেও।
আমি যে আগতে কৈছিলোঁ, আমি এটা ইংলিছত এটা মানে আমাৰ এটা আপ্ত বাক্য আছে যে মৰ্ণিং শ্বুজ দা ডে, ৰাতিপুৱাই আমাৰ দিনটো কেনেকুৱা হ'ব দেখাই দিয়ে। এতিয়া আমাৰ প্ৰশ্ন হৈছে যে কালিলৈকে, কালি নিৰ্বাচনৰ আগত যদি এই ঘটনাটো ঘটিলেহেঁতেন এন ডি এৰ কাৰণে কিন্তু বিৰাট এইটো লোকচানৰ কথা হ'লহেঁতেন, ভোটাৰসকলৰ অলপ হ'লেও মন ভাঙিলেহেঁতেন যদি কালি এই ঘটনাটো হ'লহেঁতেন বা পৰহি এই ঘটনাটো হ'লহেঁতেন। ঘটনাটো ঘটিল আজি, আজিহে প্ৰকাশ পালে। গতিকে এতিয়া ভোট দিয়াখিনিটো দিয়ে দিলে, এন ডি এৰ পক্ষত দিয়াসকলেও দিলে বা বিজেপিৰ পক্ষত দিয়াসকলেও দিলে, কিন্তু এই ফলাফল যিটো আহি আছে ই যেন আমাক কিবা এটা ইংগিত দিছে নেকি, যে এই ইংগিতটো এনেকুৱা ধৰণৰ হ'ব পাৰে নেকি যে আদানীৰ লগে লগে সমান্তৰালভাৱে প্ৰধানমন্ত্ৰী মোদীৰো বেয়া দিন ষ্টাৰ্ট হ'বলৈ গৈ আছে নেকি, আমি এতিয়া একো ক'ব নোৱাৰোঁ। যিবোৰ পোল, এক্সিট পোল আহিছে, সেই এক্সিট পোলবিলাক আজিকালি কিমান বিশ্বাসযোগ্য আপোনালোক সকলোৱে জানে। যোৱাবাৰ লোকসভা নিৰ্বাচন আৰু হাৰিয়ানা বিধানসভা নিৰ্বাচনত আমি দেখিলোঁ কি হ'ল। তথাপিতো এক্সিট পোলৰ যিবোৰ ৰিপৰ্ট আহিছে সেইবিলাকে সকলোৱে এন ডি এক ক্ষমতা দি আছে, এন ডি এ আগবাঢ়ি থকা বুলি দেখাই আছে। কিন্তু প্ৰদীপ গুপ্তা এক্সিছ মাই ইণ্ডিয়া, এওঁ আগতে ইয়াৰ আগতে হাৰিয়ানা আৰু লোকসভাৰ ক্ষেত্ৰত তেওঁ ভুল এটা তথ্য দিছিল এক্সিট পোলৰ, কিন্তু এইবাৰ তেওঁ খুব সজাগতাৰে এটা তথ্য দিছে যে ঝাৰখণ্ডত পুনৰবাৰ হেমন্ত চোৰেনৰ চৰকাৰ আহিব বুলি দিছে। আহে নাহেতো পিছৰ কথা, আমি সেইটো বিষয়ে ক'বলৈ নাযাওঁ। কিন্তু বাকী সকলোবোৰেই তাতো বিজেপি চৰকাৰ, মানে বিজেপি নেতৃত্বাধীন চৰকাৰ, আৰু ইফালে মহাৰাষ্ট্ৰত মহাজ্যোতিৰ চৰকাৰৰ কথা কৈছে। কিন্তু এতিয়া এক্সিট পোল যিহেতু এক্সেক্ট পোলটো নহয়, আমি এক্সেক্ট ৰিজাল্টটো এতিয়ালৈকে পোৱা নাই, গতিকে আমি এই বিষয়ে মন্তব্য দিব নোৱাৰোঁ। কিন্তু আমাৰ এটা কথা মনলৈ আহিছে যে প্ৰধানমন্ত্ৰী মোদী, মানে গৌতম আদানীয়ে যিটো আজি কথা প্ৰকাশ পালে, এই কথাটো কিন্তু অলৰেডি জাজ হৈ গৈছে। ইয়াত বিচাৰত তেওঁ দোষী সাব্যস্ত হৈছে, বিচাৰত দোষী সাব্যস্ত হোৱাৰ পিছতহে এই ৰায়টো আজি আমেৰিকা আদালতে প্ৰকাশ কৰিছে। ইণ্ডিয়াৰ ক্ষেত্ৰত কথাটো বেলেগ হয়, আমেৰিকাৰ ক্ষেত্ৰতো কথাটো যিহেতু বেলেগ হয়, তাৰ ন্যায়পালিকাৰ কথাটো সুকীয়া, গতিকে অলৰেডি এইটোত তেওঁ দোষী সাব্যস্ত হৈছে, তেওঁৰ লগতে আৰু সাতগৰাকী দোষী সাব্যস্ত হৈছে, এক নম্বৰ কথা। গতিকে আদানী আজি কোম্পানীৰ, আপোনালোকক ক'লোৱেই যে কোম্পানীৰ আজি শ্বেয়াৰ মাৰ্কেটত ডাউন হৈছে, সেইটো আদানীৰ কাৰণে মুখ্যত আজি বেয়া দিন বুলি ক'ব লাগিব। ঠিক সমান্তৰালভাৱে যদি পৰহিলৈ, মানে অহা 23 তাৰিখে যদি ফলাফল এন ডি এ ভবামতে নহয়, এন ডি এৰ পক্ষে যদি হাৱা নাযায় বা তেনেকুৱা ধৰণৰ নহয়গৈ, তেতিয়াহ'লে কিন্তু 4 জন লোকৰ বিশেষ সমস্যাৰ সৃষ্টি হ'ব। তাৰে ভিতৰত আপোনালোকে আজি আদানীৰ কথাটোতো গমেই পালে, আজিৰ পৰা ষ্টাৰ্ট হ'ল। ছেকেণ্ড, এই আদানীৰ লগত সম্পৰ্ক ৰক্ষাৰ কাৰণে যদি গোচৰটো সম্পূৰ্ণৰূপে চলে, আদানী যদি এৰেষ্ট হ'বলগীয়া হয়, পৰ্যায় এটালৈ আহে, তেনেহ'লে কিন্তু বিপদত পৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু তেওঁৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত যিবোৰ উদ্যোগ, ব্যৱসায়, বিমানবন্দৰৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ যিবোৰ তেওঁ ব্যৱসায় বাণিজ্য চলি আছিলে, এই সকলোবিলাকৰ ওপৰত এটা প্ৰভাৱ কিন্তু পৰিব। গতিকে ভাৰতৰ অৰ্থনীতিৰ ওপৰত, উদ্যোগৰ ওপৰত যথেষ্ট এটা প্ৰভাৱ পৰিব, সেইটো এটা সমস্যা হ'ব মানে প্ৰধানমন্ত্ৰী মোদীৰ কাৰণে। তাৰোপৰি পৰহিলৈ ৰিজাল্টটো যদি বিজেপিয়ে ভবামতে নহয়, মহাৰাষ্ট্ৰত যদি নহয়, তেতিয়াহ'লে, বিশেষকৈ মই মহাৰাষ্ট্ৰৰ কথাটো কৈছোঁ, যদি মহাৰাষ্ট্ৰত ভবামতে নহয়, তেতিয়াহ'লে হয়তো কেইগৰাকীমান সাংসদে মোদী চৰকাৰৰ পৰা সমৰ্থন উঠাই লোৱাৰ সম্ভাৱনা আছে। তাৰ ভিতৰত প্ৰথম হ'ল একনাথ সিন্ডেৰ, তেওঁৰ নেতৃত্বত থকা দলটো, যিটো শিৱসেনা সিন্ডেপন্থী, তাৰ পৰা 8জন সাংসদ আছে। সেই 8গৰাকী সাংসদে কিন্তু যদি মহাৰাষ্ট্ৰত এন ডি এ ক্ষমতালৈ নাহে, মানে মিত্ৰজোঁট যদি ক্ষমতালৈ নাহে, তেতিয়াহ'লে তেওঁলোকে হয়তো শিৱসেনাৰ উদ্ধৱ ঠাকৰেপন্থীৰ ওচৰলৈ গুচি যাব পাৰে, আৰু তাৰ ফলত বিপদত পৰিব একনাথ সিন্ডে। কাৰণ একনাথ সিন্ডে এনেকুৱা এটা প্ৰবঞ্চনা কৰিলে উদ্ধৱ ঠাকৰে, গতিকে উদ্ধৱ ঠাকৰে কেতিয়াও আৰু একনাথ সিন্ডেক গ্ৰহণ নকৰে, গ্ৰহণ কৰিব পৰা পৰ্যায়ত তেওঁ নাই, গতিকে গ্ৰহণ নকৰে। কিন্তু একনাথ সিন্ডেৰ দলৰ যিসকল তৃণমূল কৰ্মীৰ পৰা জিলা পৰ্যায়ৰ কৰ্মী, ৰাজ্যিক পৰ্যায়ৰ কৰ্মী যিসকল আছে, আৰু লগতে সাংসদসকলেও হয়তো সমৰ্থন উঠাই লৈ তেওঁলোকে তেওঁ উদ্ধৱ ঠাকৰেৰ ওচৰলৈ গুচি যোৱাৰ সম্ভাৱনা কিন্তু আছে। কাৰণ ইয়াৰ আগতেও বহুতবাৰ তেওঁলোকে যোগাযোগ চলাই আছিল, যদিও নিৰ্বাচনী ফলাফললৈ বাট চোৱাৰ কথা আছিল, আৰু বাট পৰহিলৈ যিহেতু ৰিজাল্ট ওলাই যাব, যদি কেনেবাকৈ সেইটো হয়, তেনেহ'লে একনাথ সিন্ডেৰ ভৱিষ্যত কিন্তু অন্ধকাৰ। তেওঁ ৰাজনীতি জীৱনেই হয়তো মেলানি মাগিব লাগিব, ৰাজনীতিৰ পৰা বিদায় ল'ব লাগিব। ঠিক সেইদৰে আৰু এজন মানুহৰ বিপদ হ'ব, তেওঁ হ'ল অজিত পাৱাৰ।
অজিত পাৱাৰ এগৰাকী সাংসদ আছে, যদি অজিত পাৱাৰ গোটেই ভাল ফলাফল দেখুৱাব নোৱাৰে, অজিত পাৱাৰ অৱশ্যে এটা পজিটিভ দিশ আছে যে অজিত পাৱাৰ নিজৰ খুৰাক শাৰদ পাৱাৰ আৰু শাৰদ পাৱাৰ এগৰাকী প্ৰভাৱশালী নেতা, এন চি পিৰ তেওঁ মুৰব্বী হিচাপে আছে, গতিকে খুৰাকক গৈ ক্ষমা খুজিলে হয়তো তেওঁ ক্ষমা কৰি দিব পাৰে। গতিকে পাৱাৰৰ যিটো বিভাজন আছিলে, দুই পাৱাৰৰ মাজত যি বিভাজন আছিলে, সেই পাৱাৰ এক পাৱাৰ হৈ যাবগৈ পাৰে, সেইটো এটা পচিবিলিটি আছে। আৰু চতুৰ্থ যিটো আমাৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কি হ'ব। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কি হ'ব বুলি ক'বলৈ গ'লে এতিয়া একোৱে হ'ব লগা নাই, কিন্তু ঝাৰখণ্ডত যিহেতু তেওঁ সহপ্ৰভাৰী দায়িত্বত আছিল নিৰ্বাচনত, এক্সিছ মাই ইণ্ডিয়া প্ৰদীপ গুপ্তা যিটো আটাইতকৈ বিশ্বাসযোগ্য আছিল, যদিও যোৱা দুটা নিৰ্বাচনত তেওঁলোকৰ ফলাফল একেবাৰে বিশ্বাসযোগ্য নহ'ল, ভুল প্ৰতিপন্ন হ'ল, যদি এইটো কেনেবাকৈ ঝাৰখণ্ডত সঁচা প্ৰতিপন্ন হ'বলৈ যায়, তেতিয়াহ'লে আমি যে ভাবি আছোঁ যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আগন্তুক দিনত যদি কেনেবাকৈ ঝাৰখণ্ডৰ ফলাফল যদি ভাল হয়, তেওঁতো নেশ্যনেল হিৰো হৈ যাব, তেওঁ সকলো প্ৰায়বোৰ নিৰ্বাচনী প্ৰচাৰত এনেকুৱা ধৰণৰ গধুৰ গধুৰ দায়িত্ব দিবলৈ আৰম্ভ কৰিব মোদী বা বিজেপি চৰকাৰখনে, কেন্দ্ৰৰ বিজেপি নেতৃত্বই। কিন্তু যদি তাৰ ফলাফল বেয়া হয়, তেনেহ'লে আমাৰ মুখ্যমন্ত্ৰীৰ কি হ'ব? আমাৰ মুখ্যমন্ত্ৰীয়ে, আমি গম পাওঁ যে মুখ্যমন্ত্ৰীয়ে যিবোৰ ৰাজনীতি অসমত কৰি আছে, সেই একেবোৰ ৰাজনীতিয়ে নি পেলাই তেওঁ ঝাৰখণ্ডত পোৱাইছিলগৈ। আমি দেখিছোঁ তাত তেওঁ সাম্প্ৰদায়িকতাৰ বীজ সিঁচিছিল, তেওঁ ঘুচপেঠীৰ ৰাজনীতি কৰিছিল, বিদেশী নাগৰিকৰ ৰাজনীতি কৰিছিল, অনুপ্ৰৱেশকাৰীৰ ৰাজনীতি কৰিছিল, হিন্দু মুছলমানৰ মাজত বিভাজন অনাৰ চেষ্টা কৰি ভোট দখল কৰিব বিচাৰিছিল, চান্থাল এৰিয়াত তেওঁ যথেষ্ট পৰিমাণে সেই বিষয়টোক গুৰুত্ব দি বিভিন্ন ধৰণৰ মন্তব্য কৰিছিল, আমি সেইবোৰ দেখিছোঁ। আনকি নিৰ্বাচন আয়োগৰ ৰোষত পেলাবলৈও বিৰোধী দলসমূহে তেওঁৰ বিৰুদ্ধে কমপ্লেইন দিছিলে। গতিকে সেইজন মানুহে গোটেই দায়িত্বটো ঝাৰখণ্ডৰ মাত্ৰ 81খন আসন, তাত বহুত আসনো নহয়, তাৰ 81খন আসনৰ মাত্ৰ 42খন আসন পালেই ৰাজ্যখনত বিজেপি ক্ষমতালৈ আহিব পাৰে। কিন্তু যদি বিজেপি ক্ষমতালৈ আহিবলৈ লগা সেই 42খন আসন যোগাৰ কৰাত যদি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ব্যৰ্থ হয়, যদি তেওঁ তাত অসফল হয়, তেতিয়াহ'লে তেওঁৰ চাণক্যৰ যি টেকটিক, তেওঁ যিটো চাণক্যৰ কৌশল অৱলম্বন কৰিছিল ঝাৰখণ্ডত, সেই গোটেইকেইটা ভুল প্ৰতিপন্ন হ'ব। প্ৰথম কথা হ'ল তেওঁ যিটো হিন্দু মুছলিমৰ ৰাজনীতি কৰিছিল, সেইটো ভুল প্ৰতিপন্ন হ'ব। দ্বিতীয় কথাটো হ'ল তেওঁ চম্পাই চোৰেণক প্ৰথম গৈয়ে তেওঁ ভাবিছিল যে চম্পাই চোৰেণক লৈ আহিলে, আদিবাসী এজন নেতাক লৈ আহিলে গোটেইখিনি তেওঁৰ যিটো এৰিয়া, তেওঁৰ যিটো অঞ্চল, সেই অঞ্চলটোৰ 14টা সমষ্টি আছে যিহেতু, সেই 14টা সমষ্টি কব্জা কৰিব পাৰিব, সেইটোও নহ'ল। এতিয়া চম্পাই চোৰেণ নিজেই হাৰে নে জিকে তাৰ নাই ঠিক, গতিকে যদি সেইটো হৈ যায়, যদি কেনেবাকৈ যদি ঝাৰখণ্ডত পুনৰবাৰ হেমন্ত চোৰেণৰ চৰকাৰ আহিবলৈ হয়, তেনেহ'লে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কিন্তু ৰাজনৈতিক যিটো তেওঁৰ উত্থান হৈছিল, সেই উত্থানত এটা জ্যোতি পৰিব। কাৰণ তেওঁৰ যিসকল বিৰোধী, তেওঁক যিসকলে ন বিজেপি বা বিভিন্ন ধৰণৰ কথা বতৰাৰে পুৰণি বিজেপিসকলে বেয়া পাই আহিছিল বা সমালোচনা কৰি আহিছিল, সেইসকলে আকৌ এটা সুযোগ পাব, সমালোচনাৰ কাৰণে সুযোগ পাব যে ঝাৰখণ্ডত আদিবাসীসকলৰ মাজত হিন্দু মুছলমানৰ ৰাজনীতি বেছিকৈ কৰাৰ কাৰণে, বা চম্পাই চোৰেণৰ দৰে এজন নেতাক, যিজন নেতাৰ গণভিত্তি কম আছিল যদিও 40 বছৰ তেওঁ ৰাজনীতিত আছিল, কিন্তু তেওঁ জে এম এম মানে ঝাৰখণ্ড মুক্তি মৰ্চাৰ হৈহে আছিল, তেওঁ যেতিয়া বিজেপিলৈ আহিল, তেওঁ যদি এনেকুৱা এটা অৱস্থা হয়, সংগীহীন যদি হয়, তেনেহ'লে তেওঁৰ নিচিনা, তেওঁ যে সঠিক মানুহক যে চিনি নাপায়, হিমন্ত বিশ্ব শৰ্মাই সঠিক নেতাক চিনি নাপায় বুলিও এটা বিষয় উত্থাপন হ'ব। কাৰণ বাবুলাল মাৰাণ্ডী, বিজেপিৰ যিজন ষ্টেট প্ৰেচিডেণ্ট ঝাৰখণ্ডৰ, তেওঁ যথেষ্ট বিৰোধিতা কৰিছিল, কোনো কাৰণত চম্পাই চোৰেণক বিচৰা নাছিল, অৰ্জুন মুণ্ডা কেন্দ্ৰীয় মন্ত্ৰী তেওঁ বিচৰা নাছিল, কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ হস্তক্ষেপত, আৰু তেওঁ যথেষ্ট পৰিমাণে ভাবি ল'লে যে বহুতখিনি লাভ হ'ব বুলি, তেনেধৰণে লৈ অনাৰ পিছত যদি চম্পাই চোৰেণ নিজে হাৰিব লগা হয় আৰু ঝাৰখণ্ড যদি কেনেবাকৈ হেৰুৱাব লগা হয়, হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্ব কিন্তু কমি যাব। আজি এই যিখিনি মই ইতিমধ্যে আপোনালোকৰ লগত আলোচনা কৰিলোঁ, সেইখিনিত মই 5জন ব্যক্তিৰ কথাই বিশেষকৈ উত্থাপন কৰিবলৈ গ'লোঁ, যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৌতম আদানী, আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, একনাথ সিন্ধে মহাৰাষ্ট্ৰৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী, আৰু মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী অজিত পাৱাৰ, এইকেইজনৰ ৰাজনৈতিক ভৱিষ্যত, এগৰাকীটো উদ্যোগপতি, গতিকে তেওঁ ব্যৱসায়িক লেনদেনবোৰ কি ধৰণৰ হয় 23 তাৰিখে সেয়া স্পষ্ট হ'ব। আৰু গৌতম আদানীক আমেৰিকান আদালতে দিয়া ৰায়ৰ পিছত এতিয়া প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁক এৰেষ্ট কৰা গ্ৰেপ্তাৰৰ কথাটো মানি লয় নে কি কৰে, সেই বিষয়টো আমি সকলোৱে তীক্ষ্ণ নজৰ দিব লাগিব। গতিকে মানে আমি যে
কওঁ যে কোন দিশে এতিয়া কি হয়গৈ, কোন কাৰ হিৰো হয় আৰু কোন জিৰ' হয়, সেই কথাটো কিন্তু 23 তাৰিখেহে স্পষ্ট হ'ব। কিন্তু এই চাৰিজন ব্যক্তি ৰাজনীতিক চাৰিজন ৰাজনীতিকৰ জীৱনত কিন্তু যথেষ্ট পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা বেছি। ইয়াতকৈ দীঘলীয়া নকৰোঁ, আপোনালোকে ইয়াৰ লগত যদি কিবা আপোনালোকৰ ক'বলগীয়া থাকে ইয়াত তলত মন্তব্য কৰিব। নমস্কাৰ।